এই যে মানুহবোৰে যে মোক কথা কোনোবা কোনোবাই কিবা কিবি কৈ আছিলে সেইখিনি তেওঁলোকে কিবা প্ৰমাণ আছে জানো তেওঁলোকৰ হাতত যে মই কি কৈ থাকিম নেকি মানুহক যে মই একদম মই বিৰাট সুখী দেই মই হেৰি আছোঁ আমি মই তেতিয়া সুখী নহয় প্ৰথম কথা মই মেণ্টেলি বহুত বেছি চ' মুন তোমাৰ এতিয়া কাম কেনেকুৱা চলি আছে আৰু লাইফ কেনেকুৱা চলি আছে কামটো বৰ্তমান আকৌ বেক কৰিছোঁ বেহাবাৰী আউটপোষ্টত ভাল লাগিছে নিশ্চয় বহুত দিন পিছত আকৌ বেক কৰি আৰু বেলেগ কাম যিয়ে নকৰোঁ কিয় এইখন চিৰিয়েল এটা ইম'শ্যন মোৰ নিজৰ আৰু কি ক'ম আৰু মানে চলি আছে যেনেকৈ চলিব লাগে আৰু মাজতে অলপ গেপ গ'ল বাৰু মোৰ এবছৰমান তাৰপিছত আকৌ ষ্টাৰ্ট কৰিলোঁ গতিকে এতিয়া ভাল লাগিছে কামটো কৰি আৰু নিজৰ মানুহখিনিৰ লগত আকৌ লগ পাই আকৌ পুনৰ ষ্টাৰ্ট কৰিছোঁ আৰম্ভ কৰিছোঁ চাওঁ এতিয়া দৰ্শকে কিমান মৰম দিয়ে সেইটোৰ ওপৰত কথা গেপটো মাজতে কিয় গৈছিলে গেপ মানে মাজতে অলপ প্ৰব্লেম গ'ল কিছুমান পাৰ্চনেল প্ৰব্লেম মানে গম পাই চাগে আপুনি বহুতখিনি কিন্তু তুমি বুলিয়ে কৈছোঁ তুমি বুলি গম পোৱা চাগে তুমি বহুতখিনি গতিকে সেইটোৰ পিছত মানে মই অলপ চিটুৱেশ্যনটোৰ পৰা মুভ অন কৰোঁতে অলপ টাইম লাগিলে সঁচা কথা ক'ব গ'লে গম পাওঁ কিন্তু মই তোমাৰ পৰাহে জানিব বিচাৰিম বস্তুটো মইতো দেখি আছোঁ ছ'চিয়েল মিডিয়াতে হওক কিন্তু তোমাৰ মুখৰ পৰা মই এতিয়ালৈকে শুনা নাই বা গম পোৱা নাই হয়তো বেলেগেও চাগে গম পোৱা নাই মে বি ছ'চিয়েল মিডিয়াৰ যোগেদি গম পায় বহুতে গম পায় কিন্তু মোৰ কথাটো হ'ল যে মোৰ বেছি ভাল লাগে যে মোৰ নিজৰ যিখিনি মোৰ কামৰ লাইনৰ মানুহ মোৰ যিখিনি আমাৰ ইণ্ডাষ্ট্ৰীৰ মানুহ গোটেইখিনিয়ে মোক খুব ছাপৰ্ট কৰিছে কিন্তু সেইখিনি সময়ত বিশেষকৈ স্পেচিফিক কিছুমান মানুহেতো আৰু বহুত ছাপৰ্ট কৰিছে সকলোৱে ছাপৰ্ট কৰিছে লগতে দীপশিখা বৰা বুলি এগৰাকী ছিংগাৰ আছে তাৰপিছত সুৰেখা ছেত্ৰী তাৰপিছত আমাৰ হেৰি এইটো কি ৰিমঝিম শৰ্মা বা তাৰপিছত নিশিতা গোস্বামী মোৰ নিজৰ বা আৰু আৰু ঢেৰ মানুহ আছে আৰু বিশেষকৈ সীমান্ত শেখৰ দা তেওঁ প্ৰত্যেক দিন খবৰ লৈছে একদম বিগিনিং টু এণ্ডলৈকে গতিকে তেওঁলোকে মোক কনষ্টেণ্ট ছাপৰ্ট দিছে আৰু লগতে বহুত মোৰ ইণ্ডাষ্ট্ৰীৰ যিমানখিনি মানুহ মই এতিয়া আকৌ যে লগ পাইছোঁ সকলোকে তেওঁলোকে যিমান পাৰে মোক চিয়াৰ আপ কৰিছে কাম কৰিবলৈ আকৌ উৎসাহ জগাইছে মোৰ ভিতৰত গতিকে মই খুব হেপ্পী আকৌ সেইখিনি মানুহক লগ পাই কিন্তু হয় কিছুমান মানুহে অলপ নেগেটিভলিও ক'ব নোকোৱা নহয় কিয় নেগেটিভলি কিয় ক'ব বাৰু নিগেটিভলি সেইখিনি সময়ত কৈছিলে কাৰণ বহুত মানুহে হয়তো নাজানে যে আচলটো কি সঁচাটো কি সেইখিনি সময়ত নাজানে আৰু কিছুমান মানুহ আছে যাৰ মই তেওঁলোকক চিনি নাপাওঁ কিন্তু মই কমেণ্ট দেখি মানে ভাবোঁ আৰু যে তেওঁলোকে কাকো পাৰ্চনেলি নাজানে আমাক কাকোৱেই নাজানে মোক নাজানে তেখেতকো নাজানিছিল হয়তো জাষ্ট টিভি স্ক্ৰীণতে দেখা বা ছ'চিয়েল মিডিয়াত দেখা কিন্তু সেই দেখি পেলাই সেনেকৈ জাজ কৰি লয় যে এই কিবা বেয়া কাম কৰে এই মিছা কথা কৈছে বা এই বেয়া এই কিবা ইউ নো কাৰোবাৰ ৰিলেশ্যনশ্বিপ ভাঙিছে কিবা কৰিছে কাৰোবাৰ পৰা কাৰোবাক কাঢ়ি আনিছে সেনেকুৱা ধৰণৰ কিবা কিবি মানুহৰ থিংকিং থাকে নাজানো আৰু সেইটো যাৰ যি থিংকিং কিন্তু মই ভাবোঁ মানুহে যদি সঁচা কথা ক'ব পাৰে মানুহে যদি সৎপথত যদি থাকে মানুহে যেতিয়া সঁচা কথা কয় তেতিয়া একদিন নহয় একদিন মানুহে নিজেই বুজিব সকলোৱে বুজিব আৰু এইটো বুজি পাইছেও লাহে লাহে চবেই বুজি পাইছে তো মই এতিয়া নিজে দেখিছোঁ কিছুমান মানুহে যিখিনিয়ে নিগেটিভ কমেণ্ট কৰিছিল আগতে তেওঁলোকে এতিয়া পজিটিভলি আকৌ কমেণ্ট কৰা হৈছে বুজি পোৱা হৈছে যে মই মিছা কথা কোৱা নাছিলোঁ আৰু প্ৰথম কথা মই মিছা কথা একেবাৰে মানুহৰ পৰাই সহ্য নকৰোঁ মই মিছা কথা কোৱা মানুহ মই সহ্যই নকৰোঁ বাকী যিয়ে নকৰা মিছা কথাটো মোৰ সহ্য নহয় মোৰ একেবাৰে নিজৰ বা দাদা কোনোবাই মিছা কথা ক'লেই মোৰ খং উঠি যায় বাকী বাহিৰৰ মানুহৰতো ক'বই নালাগে মই একদম মুখত কৈ দিওঁ যে কিয় মিছা কথা সেইটো মানুহে মোক অভদ্ৰ বুলিও কয় কিছুমানে ইমান তই বেয়াকৈ কৈ দিয় মই মানে মিছা কথা কোৱা দেখিলে মোৰ নিজৰ সহ্য নহয় তাৰপাছত মই নিজে মিছা কথা ক'ম তাকো ইমান ডাঙৰ সেইটো মই কেতিয়াও একচেপ্ট কৰিব নোৱাৰোঁ মই জানো মই কি কৰিছোঁ মই জানো মই কি ফেচ কৰি আহিছোঁ কিমানখিনি ষ্টেজ পাৰ কৰিছোঁ কিমান তেনেকৈ জাজ কৰে মই কিন্তু এটা বস্তু দেখিছোঁ মানুহে মানে মানে এটা প্ৰফাইলখন চাইও মানুহক খুব জাজ কৰে বিশেষকৈ যদি এক্টিং কৰা মানুহ বুলি গম পায় আৰু জাজ কৰে বাহিৰৰ মানুহবিলাকে নাজানো সেই বস্তুটো মানে পটককৈ জাজ কৰি লয় এই এক্টিং কৰে এক্ট্ৰেছ হয় বা এক্টৰ হয় কিবা বেলেগ এটা নজৰ দিছে সেই বস্তুটো মানে মই দেখিছোঁ আৰু লগতে যদি কোনোবাই অলপ মডাৰ্ণ কাপোৰ পিন্ধিছে অলপ হেৰি পিন্ধিছে অলপ স্মাৰ্টকৈ ফটোশ্বুট কৰিছে বা কিবা কৰিছে সেইটোতো হ'লেই আৰু মানে একদম ছোৱালীজনী পূৰা বেয়া এইটো ধৰি লয় মানে মানুহে এইটো নহয় আচলতে মই নিজে প্ৰমাণ পাইছোঁ যে মানে বহুত একদম হাত দীঘল ব্লাউজ পিন্ধি মেখেলা চাদৰ পিন্ধি থকা ছোৱালী এগৰাকীও কিন্তু বহুত বেয়া বেয়া কাম কৰি ফুৰিছে বহুত মানে তেনেকুৱা বহুত ছোৱালী মই দেখিছোঁ তেওঁলোকে বহুত
বেয়া মানে তেওঁলোকৰ হেৰি ওলাইছে, পিছত মানুহে গম পাইছে তেওঁলোক এনেকুৱা, তেওঁলোক তেনেকুৱা, কিন্তু একদম চুটি ড্ৰেছ পিন্ধা ছোৱালীজনীও মই দেখিছোঁ ইমান মানুহক সহায় কৰিছে, ইমান হেল্প কৰিছে মানুহৰ কাৰণে, ইমান কৰিছে আৰু সদায় মানে কি ক'ম আৰু সদায় ভালটোৱে কৰি আহিছে মানুহৰ, তেনেকৈ কেতিয়াও বেয়া কৰা দেখা নাই, খালি ড্ৰেছটোৰ কাৰণে মানুহে জাজ কৰে। গতিকে মই সেইটো মানে মোৰ এই মেণ্টেলিটিটো মোৰ একেবাৰেই নাই যে মানুহৰ এইটো পিন্ধিলে মানুহ বেয়া, সেইটো পিন্ধিলে বেয়া, এইটো কিছুমানৰ আছে আৰু এইটো নেৰ' মেণ্টেলিটি। এতিয়া লাহে লাহে আমাৰ জেনেৰেশ্যনৰ মানুহখিনিয়ে হয়তো গম পাব যে এনেকৈ কাপোৰ চাই মানুহক জাজ কৰিব নাপায়। আৰু কি ক'ম এতিয়া, সেইটোৱে মানে মই নিজে প্ৰমাণ পাইছোঁ, মোৰ ক্ষেত্ৰতো মই দেখিছোঁ, মই অলপ ষ্টাইলিছ কাপোৰ চাপোৰ পিন্ধি ভাল পাওঁ, মই নিজেও সেনেকৈ থাকি ভাল পাওঁ, কিন্তু সেইবুলি এইটো নহয় যে মই মানে মই বেয়া বা কিবা তেনেকুৱা, মই নিজে মই জানো ন নিজকে, আজিলৈকে মিছা কথা কি কৈছোঁ মোৰ নিজৰে মনত নাই। মই সৰু থাকোঁতে যদি মাক মিছা কথা এটা কওঁ মই তেতিয়াও মানে হাঁহি দিওঁ বা মই পিছ মুহূৰ্তত গৈ সঁচা কথাটো কৈয়ে দিওঁ, মই নোৱাৰোঁ তেনেকৈ মিছা কথা কৈ থাকিব নোৱাৰোঁ, পেটত নাথাকে মিছা কথাটো। গতিকে মই একদম খোলা, যি কওঁ একেবাৰে মুখত কওঁ, চিধা কওঁ আৰু। গতিকে বেয়া পালে পাব, ভাল পালে পাব, আৰু মানুহে ভালো পায় সেইকাৰণে, কাৰণ মই পেটত তেনেকৈ কথা নাৰাখোঁ বা এই কিছুমানৰ স্বভাৱ থাকে ন, আজি কোনোবাই কাৰোবাক কিবা ক'লে, কাৰোবাক কিবা শুনিলে পিছ মুহূৰ্তত গৈ তেওঁক গৈ ক'ব, তেওঁক গৈ ক'ব, সেইবোৰ মোৰ সেইবোৰ অভ্যাস একেবাৰে নাই। মানে বেয়া পোৱা, মই যদি বেয়া পাইছোঁ তেওঁলোকে মোক হাৰ্ট কৰিছে, মই যদি বেয়া পাইছোঁ বেয়াই পাইছোঁ আৰু, সেইটোৱে কথা। মই আৰু ইমান মানে হেৰি কৰি নাথাকো আৰু, তেল চেল মৰা অভ্যাস নাই, সেইটো ফেক লাগে মানে মোৰ সেই বস্তুটো, বৰ সেইটো বস্তু মোৰ অভ্যাস নাই। সেইকাৰণে মই যাৰ যাৰ লগত খুব ভাল মোৰ বিশেষকৈ ইণ্ডাষ্ট্ৰীত, তেওঁলোক নিজেও খুব খোলা, খুব ফ্ৰী। গতিকে আৰু মানুহে মই ভাবোঁ ইমান দীঘলীয়া জীৱন এটা এনেই এনেই মানে চলি আছে, চলি থাকিব, মদ চিগাৰেট খাই আজি আহিব, মদ খাব, ভাত খাব, ৰাতি শুব, আকৌ পিছদিনা যাব, একো কাম চাম নকৰে, মদ খাব, ভাত খাব, শুব, সেইটো এটা লাইফ নহ'ল তেনেকৈ গোটেই। মই দেখিছোঁ মোৰ মানে বহুত তেনেকৈ বহুত বয়সস্থ মানুহ মই দেখিছোঁ তেওঁলোকক তেনেকৈয়ে গোটেই জীৱনটো কটালে, আমনিদায়কচোন একদম, তেনেকৈয়ে গোটেই জীৱনটো কটালে, একো এইম এণ্ড এম্বিশ্যন নাই, একদম ধুনীয়াকৈ কিবা কিবি বিজনেছ আছে, প্ৰপাৰ্টি আছে, তেনেকৈ চলি আছে, সেনেকৈ ধুনীয়াকৈ একদম খাই বৈ চলি আছে, সেইটো এটা লাইফ নহ'ল। লাইফত কিবা এটা কৰি যাব পাৰিলেহে ভাল লাগে। এতিয়া এতিয়া কিশোৰ দাসৰ কথাই কওঁ মই, তেওঁ এতিয়া ইমান কম দিনৰ বাবে আহিছিল, কিন্তু তেওঁ ইমান কম দিনতে যিখিনি মানুহক দি গ'ল সেইটো মানুহে বহুত বছৰ ধৰিও মানুহে ইমানখিনি হয়তো মানুহে দিব নোৱাৰে। গতিকে কম দিনতে বহুতখিনি দি গৈছে, সেইটো বেছি মানে মই ভাবোঁ সেইটো বেছিহে ভাল মানুহৰ বাবে, মানে সেইটোৱে কথা। আপুনি এনেই জীৱনৰ পৰা, আপোনাৰ জীৱনৰ পৰা কি বিচাৰে আৰু আপুনি জীৱনটো কেনেকৈ সজাই লৈ যাম বুলি ভাবিছে? জীৱনত বিচাৰোঁ যে মই নিজে মই যিটো লাইনত আছোঁ সেইটো লাইনত মই যাতে একদম মানে সৎ পথেৰে হওক, মই যাতে কোনো শ্বৰ্টকাট নোলোৱাকৈ, বেয়া মানুহৰ লগত নপৰি মই যদি ভাল মানুহৰ লগত কামখিনি কৰি আগুৱাই যাব পাৰোঁ, মই যদি ভাল ভাল কাম কৰি মই নাম এটা কৰিব পাৰোঁ, কিবা এটা পাব্লিকক, আমাৰ অসমৰ ৰাইজক কিবা এটা দি যাব পাৰোঁ, সেইটো মোৰ কাৰণে এটা ডাঙৰ এচিভমেণ্ট। আৰু মই মানে কি বেলেগ যিয়ে নকৰোঁ এইটো মানে এই লাইনটো মোৰ এটা অকল এই নাম এটা পাম, ফেম এটা পাম সেইটো বুলি নহয়, এই এইটোৰ প্ৰতি মোৰ এটা শ্ৰদ্ধা আছে, মানে এই লাইনটো এটা বেলেগ ধৰণৰ এটা হেৰি, মানে মই খুব ৰেচপেক্ট কৰোঁ এই লাইনটোক, মানে একদম এতিয়া ৰিলছবিলাক মই জাষ্ট এনেই গা দেখুৱাবলৈ নকৰোঁ, কিছুমান ছোৱালী দেখিছোঁ মই তেওঁলোকক একো মই বেয়াকৈ ক'বলৈ নাযাওঁ, কিন্তু তেওঁলোকে কি হয় একদম বেয়া বেয়া কাপোৰ পিন্ধি তেওঁলোকে খালি জাষ্ট দেখুৱাই পেলাই একো নকৰে, জাষ্ট মুখৰ কাৰণে কৰে একচুৱেলি, অঁ ভিউজৰ কাৰণে কৰে, জাষ্ট মুখৰ বেয়া বেয়া এক্সপ্ৰেশ্যন দিব বা এক্সপ্ৰেশ্যন দি পেলাই জাষ্ট বডিটো দেখাব, মুখখন দেখাব, তেনেকুৱা ৰিলছ মই নবনাওঁ। মই ভাবোঁ ডাইলগ এটা বনাওঁ বা গান এটাকে বনাওঁ, কিবা এটা কৰোঁ, মানে মই এইটো লাইনৰ প্ৰতি খুব মানে মই ভাল পাওঁ কালচাৰেল লাইনটো, গতিকে মই বিচাৰোঁ যে মই এই লাইনটোত আগুৱাই যাব পাৰোঁ ভালকৈ, মানে কোনো শ্বৰ্টকাট নোলোৱাকৈ মই যাতে আগুৱাই যাব পাৰোঁ। আৰু বাকী মোৰ মা দেউতায়ো মানে কি মায়েতো বিৰাটকৈ ছাপৰ্ট কৰে মোক এইটো লাইনত, মায়েতো কৈয়ে দিছে যে মোৰ মোৰ ফেমিলিটো বহুত কনজাৰ্ভেটিভ সঁচা কথা ক'ব গ'লে, মইতো কৈছোঁৱে মোৰ মা যোৰহাটৰ, আৰু মোৰ মামাহঁত মিনিষ্টাৰ কৈছোঁৱে মই হিতেন্দ্ৰনাথ গোস্বামী, গতিকে তুমি নিজেই যোৰহাটৰ তুমি চাগে গমেই পোৱা, তেওঁলোক খুব কনজাৰ্ভেটিভ এটা ফেমিলি, কিন্তু এতিয়া লাহে লাহে বাৰু তেওঁলোকেও বহুত মানে ব্ৰড মাইণ্ডেড হৈছে, কিন্তু পটককৈ একচেপ্ট কৰিব নোৱাৰে যে এক্টিং কৰে বা এই অকল এক্টিঙে কৰে, মানে ডক্টৰ ইঞ্জিনিয়াৰ নহয় বা হেৰি নহয় কিবা বেলেগ নহয় নেকি, এই মানে এটা মানুহৰ মনত থাকে কিছুমান ফেমিলিত, কিন্তু মোৰ ফেমিলিটো আছে, কিন্তু মোৰ মা একদম বেলেগ,
মায়ে মানে যিমান পাৰে মোক পুৰা ছাপৰ্ট কৰে যে তই এইটোতেই তই ৰাইজ কৰিবি, তই কৰিবই লাগিব, তই ক্লাছ টেনৰ পৰা কৰি আহিছ, তই কিয় নকৰিবি, তই কৰিবই লাগিব, তই একদম পুৰা ফুল ফ্লেজে ডেডিকেট কৰ নিজকে। এতিয়া মই দেখিছোঁ কিছুমান মানুহ নিজৰ হয়তো কোনোবা মাক বাপেক কোনোবা এক্টৰ, সেইকাৰণে অলপ ইজিলি তেওঁলোকে কামটো কৰিব পায়, মানে অলপ ভালকৈ স্কোপটো পাই যায়, বা কোনোবাই কিবা বেলেগ শ্বৰ্টকাট লৈ স্কোপ পাই যায়। এতিয়া একদম চিধা ৰাস্তাৰে যদি তুমি যোৱা কোনো বেকগ্ৰাউণ্ড নথকাকৈ, তেতিয়া কিন্তু অলপ মানে ফিল্ম লাইনৰ বেকগ্ৰাউণ্ড যদি তেনেকৈ মাক দেউতাক বা কোনোবা নাথাকে তেতিয়া অলপ দিগদাৰ হয়, কিন্তু নোহোৱা নহয়। মায়ে কৈছে যদি তই নিজৰ ৰিজাল্ট ভাল দিব পাৰ, আজি তোৰ এখন চিৰিয়েলতে তোৰ যিটো মানুহে যিখিনি ভাল পাইছে, মানে পাব্লিকে যিখিনি মৰম দিলে এইটো কেৰেক্টাৰক, সেইটো মানে প্ৰথমতে আমি ভবাই নাছিলোঁ যে ইমান ভাল পাব, ইমান এটা ক্ৰেজ হ'ব মানুহৰ। মোৰ ইনষ্টাগ্ৰামত কেনেকুৱা ফলোৱাৰ বাঢ়িছিলে, কিন্তু এতিয়া আনফৰ্চুনেটলি মোৰ একাউণ্টটো হেক হৈ গ'ল, মই নতুন এটা একাউণ্ট খুলিলোঁ, কিন্তু মোৰ সেই একাউণ্টটো যোৱা বছৰ তাৰ আগবছৰ হেক হৈছে, একদম বেয়াকৈ হেক হৈ গ'ল। তো হেক হোৱাৰ পিছত মই আৰু ঘূৰাই নাপালোঁ, পইচা পাতি খুজিলে কিবা কিবি কৰিলে, মই আৰু এতিয়া কি বিশ্বাসত পইচা দিম তেওঁলোকে যদি মোক ঘূৰাই নিদিয়ে। আৰু কিবা হেক কৰা একাউণ্টটো দীপাংকৰ চিনেমা সিয়েতো ঠিক কৰি দিয়ে হেক, নহয় সি তেতিয়া সেইবোৰ কৰা নাছিলে, এই দুবছৰমান আগতে সি সেইটোত নাছিলে। মই দীপাংকৰ কাশ্যপৰ মই ৰিচেণ্টলি মই আকৌ কণ্টেক্ট কৰোঁতে সি মোক কৈছিলে যে যদি কিবা হেল্প লাগে ক'ব, মই ক'লো মোৰতো হেক হৈছিলে কিন্তু মোৰ দুবছৰমানেই হ'ল, তেওঁ ক'লে মই এতিয়া বহুত দিন হৈ গ'ল, তথাপিতো সি চেষ্টা চলাই আছে বেচেৰাই। কিন্তু মানে মই বহুত ফলোৱাৰ্ছ পাইছিলোঁ, বহুত মানুহৰ মৰম পাইছিলোঁ, আৰু চবেই বিৰাট ভাল পাইছিল কেৰেক্টাৰটো। গতিকে মায়ে কয় যে তই এটা কেৰেক্টাৰতে যদি মানুহৰ ইমান প্ৰিয় হ'ব পাৰিছ, তো তই ভাবচোন তই যদি আৰু মানে ভাল ভাল হেৰি কৰিবলৈ পাওঁ। সেইকাৰণে মই মানে এই চিৰিয়েলখনৰ প্ৰতি মোৰ এটা ইম'শ্যন আছে আৰু সদায় থাকিব, বিশেষকৈ ৰাজেশ ভূঞা ছাৰৰ প্ৰতি এটা মোৰ ৰেচপেক্ট সদায় থাকিব, কাৰণ তেওঁলোকে মোক বনালে, মানে বনাইছে। মই এতিয়ালৈকে একো তেনেকৈ হ'ব পৰা নাই হয়তো, কিন্তু তেওঁলোকে যিখিনি দিছে তেওঁলোকৰ বাবে মই আজি, তেওঁলোকে মোক বিশ্বাস কৰিছে যে মই সেইখিনি পাৰিম কৰিবলৈ, মই কৰি দেখাইছোঁ যিখিনি পাৰোঁ দিছোঁ। আৰু মই সেইটোৱে ক'ম যে মই মানে মাৰ মানে কি মায়ে মোক যিখিনি বিশ্বাস কৰে সেইখিনি মানে মই অন্ততঃ মই মানে মায়ে একদম এটা মানে চেলেঞ্জ কৰিছে ন ক'ব গ'লে গোটেই ফেমিলিটোক। এতিয়া বাৰু তেওঁলোকে চবেই মোক এতিয়া এনকাৰেজ কৰে, নো ডাউট, চবেই এটা ছাপৰ্ট কৰে, কিন্তু তেওঁলোকৰ এগেইনষ্টত গৈ মায়ে মোক ছাপৰ্ট কৰিছে যে তাই কৰি দেখাবই লাগিব, তাই কৰি দেখাব। দেউতাও মোক তেনেকৈ ছাপৰ্ট নকৰিছিল, দেউতাই এতিয়া লাহে লাহে কৰা হৈছে, কিন্তু দেউতাই লয়াৰ হ'বই লাগিব, দেউতা নিজে লয়াৰ, যিহেতু ল বিচাৰে, লয় কৰক, এডভকেট হওক, গতিকে সেইটো চবৰে নিজৰ নিজৰ কথা। কিন্তু লাহে লাহে দেউতাই এতিয়া একচেপ্ট কৰা হৈছে, আৰু মায়ে, মই মানে মাৰ সেই সপোনটো পূৰা কৰিব বিচাৰোঁ যে মায়ে যে চবৰ এগেইনষ্টত গৈ মোৰ কাৰণে ইমানখিনি যুঁজিছে, গতিকে সেইটো যাতে মানে মই প্ৰমাণ কৰিব পাৰোঁ যে ইয়াৰ মানে আই কুড ডু ইট, মানে আই কেন ডু ইট। চ' সেইটো বস্তু যাতে মানে মাৰ সপোনটো যাতে পূৰা হওক সেইটোৱে বিচাৰোঁ, আৰু সেইটোৱে আৰু মোৰ কাৰণে সেইটোৱে। আৰু তোমাৰ মানে এতিয়ালৈকে মই যিমানখিনি কথা শুনিলোঁ, মোৰ এটা ফিল হ'ল যে তোমাৰ হয়তো সৰুৰে পৰা কিছুমান কথা শুনি আহিছা, তুমি যিটো কৈছা হয়তো বহুত খুব আছিলে চাগে, এনেকুৱা ফিল হ'ল মোৰ, নাজানো মই, খুব মনত এটা মানে জ্বলে যে এটা আগ এটা আছিলে চাগে ন তোমাৰ, আছিলে আছিলে, এতিয়াও আছে, সেইটো সেই বস্তুটো মোৰ ভিতৰত আছে। আৰু মই অলপ ইম'শ্যনেল মানুহজনী, তো মই মানে কি মই যেতিয়া মানে কাৰোবাক দিওঁ একদম 100% দিওঁ নিজৰ, একেবাৰে 100%, মই বেছিহে সোমাই পৰোঁ, মানুহজন সোমাইছে নে নোসোমাইছে বৰ এটা মোৰ ইম'শ্যনেলি মই নাজানো, কিন্তু মই মোৰ ফালৰ পৰা তেওঁ ফ্ৰেণ্ডেই হওক, মোৰ বা হওক, দাদা হওক, বয়ফ্ৰেণ্ড হওক, যোন হওক, তেওঁৰ ক্ষেত্ৰত মই একদম ইম'শ্যনেলি সোমাই পৰোঁ, আৰু মই মোৰ ফালৰ পৰা একদম 100% দিওঁ। সেইকাৰণে যদি মোৰ কেতিয়াবা তেওঁলোকৰ লগত ৰিলেশ্যন ব্ৰেক হয়, মানে মোৰ তেনেকুৱা ফেমিলিৰো কিছুমানৰ লগত মোৰ ব্ৰেক হৈছে, মোৰ ছিষ্টাৰ হওক বা মোৰ দাদা হওক বা যোনেই হওক, কোনোবা ৰিলেটিভ হওক বা মোৰ কোনোবা ভালপোৱা মানুহেই হওক, আৰু মোৰ বেষ্ট ফ্ৰেণ্ডৰ লগতো ইনফেক্ট মোৰ হৈছে তেনেকুৱা ৰিলেশ্যন ব্ৰেক হৈছে, কিন্তু তেওঁলোকৰ লগত মোৰ ৰিষ্টাটো নাথাকিলেও এটলিষ্ট মোৰ ভিতৰত সেই গিল্টটো নাই বা সেই ৰিগ্ৰেটটো নাই, কাৰণ আই গেভ মাই 100%। আৰু মই একেবাৰে মোৰ যি ৰিলেশ্যনেই নহওক মই সদায় একেবাৰে সঁচাত চলোঁ, মানে কোনো মই হেৰি মানে এইবোৰ গেম নেখেলোঁ, যে মোৰ ফেমিলিতে কিছুমান আছে একদম মানে গেম খেলি থাকে, কাৰোবাক কিবা ক'ব, আকৌ কাৰোবাক কিবা বেলেগ এটা ক'ব, কাৰোবাক কিবা এটা হেৰি ক'ব, এইবোৰ মোৰ নাই, একেবাৰে মই চিধা। তো মই সেইকাৰণে মোৰ ফালৰ পৰা সদায় যিহেতু ঠিক ৰাস্তাত আছোঁ, সেইকাৰণে মই মানুহজনী অলপ ইম'শ্যনেলো, বৰ পটককৈ হেৰি হৈ পৰোঁ, ইম'শ্যনেল হৈ পৰোঁ, বেছি ইনভল্ভ হৈ পৰোঁ, কি কৰিম এতিয়া উপায় নাই, যাৰ যি স্বভাৱ। কিন্তু সেইটোৰ আকৌ বহুতে ফাইদাও উঠাবলৈ খোজে, মোৰ নিজৰ ঘৰৰ মানুহে বহুতে ফাইদা উঠাবলৈ খুজিলে, এই তাইক অকণমান মানে, মই সেই বস্তুটো আকৌ বিৰাট বেয়া পাওঁ, মোৰ
ফ্ৰেণ্ডৰ ক্ষেত্ৰতে হওক, ভালপোৱাৰ ক্ষেত্ৰতে হওক, যি ক্ষেত্ৰতে হওক, এই যে কিছুমানে যে ভাবি লয় এ তাই মোক ভালেই পায়, তাই আমাক ভালেই পায়, তাই এনেও আমাক হেৰি কৰিব নোৱাৰে, বাদ দে তাইক যেনেকে যি অপমান কৰোঁ, যি ইচ্ছা কৰোঁ, তাইক এনেও অলপ তেল মাৰিলে এনেও আকৌ হেৰি হৈ যাব, সেইটো চান্স ল'ব মানুহে নালাগে, মানুহে ভদ্ৰতাৰ বা মৰমৰ চান্স ল'ব নালাগে, মই সেইটো ভাবোঁ। কাৰণ ময়ো কেতিয়াও চান্স নাই লোৱা আজিলৈকে মানুহৰ, মই কি পাইছোঁ নিজে মই নাজানো, মোৰ ফালৰ পৰা মই কিন্তু 100% দিছোঁ, সেইখিনি মই জানো। গতিকে ময়ো ভাবোঁ যে অন্ততঃ মই ডিজাৰ্ভ কৰোঁ, যে মই মানুহৰ ভাল পোৱাটো মই ডিজাৰ্ভ কৰোঁ, সেইখিনি মই জানো। কাৰণ মই মোৰ ফালৰ পৰা কেতিয়াও গেম খেলা নাই কাৰোৰ লগতে, আৰু মোৰ ভিতৰত সেই যিটো তুমি ক'লা সেইটো বস্তু আছে, সৰুৰ পৰাই আছে। এটা মানে এটা লগালগ এটা হেৰি হৈ গ'ল যে মই কৰি দেখাবই লাগিব, কৰি দেখাবই লাগিব তেওঁলোকক, মানে তেওঁলোকে এতিয়া যি ভাবিছে সেইটোৰ মই তেওঁলোকক কৰি দেখাব লাগিব যে মই কিবা এটা হ'ব পাৰিছোঁ বা কিবা এটা হৈছোঁ, আজি কিবা এটা হ'লেও হৈছোঁ, মই কিবা এটা মই ক'ৰবালৈ গ'লে সেইখিনি মোক মানুহে চিনি পায়, সেইখিনি মানুহে মোক সন্মান দিয়ে, সেইখিনি মানুহে মোক ৰেচপেক্ট কৰে, আজি ক'ৰবাত ৰাসত মাতিছে, হেৰিত মাতিছে, এই এটা ভাল পাই কাৰণেহে মানুহে মাতে, এটা মানুহে সম্বৰ্ধনা দিবলৈ মাতিছে, ভাল পাই কাৰণে মাতিছে, গতিকে সেই মানুহখিনি মৰমখিনি পাইছোঁ, সেইটোৱে মোৰ কাৰণে এটা এচিভমেণ্ট। আৰু সেনেকৈ সেনেকৈ মই আৰু বহুত এচিভ কৰিব বিচাৰোঁ যদি ভগৱানে দিয়ে, কিন্তু মই সেই মানুহখিনিৰ প্ৰতি সেইটো খংটো এটা আছে, নথকা নহয় খংটো আছে, আৰু সেইটো বহুত মানুহে কাৰণ মোক সুযোগ ল'ব বিচাৰিছে যে মই যে তেওঁলোকক ভাল পাওঁ, খোলা অন্তৰেৰে একদম সঁচা মনেৰে মই তেওঁলোকক ভাল পাওঁ, তেওঁলোকে সেইটো চান্স ল'ব খোজে যে এইক যেনেকে ট্ৰিট নকৰোঁ কিয়, এইক যিয়ে নকৰোঁ কিয়, এই থাকিবই, এইক মানে ডোৰমেট টাইপ ইউজ নকৰোঁ কিয়, এইক এই ওপৰতে খোজকাঢ়ি যাম কিন্তু এই থাকিবই, এইক মানে ইম'চনেলি আমি হেৰি কৰিব পাৰিম, সেইটো নহয় আচলতে। সেইটো মই আজিকালিতো মই সেইটো হ'বলৈ নিদিওঁৱেই কেতিয়াও, একেবাৰে মই মানে সেইটো বস্তু গম পাই গৈছোঁ আৰু কাৰ কি ইণ্টেনশ্যন চবৰে, সেইকাৰণে নিজৰ হওক পৰৰ হওক মই অলপ আঁতৰি আহোঁ পটককৈ। আৰু মই যেতিয়া আঁতৰি আহোঁ একদম আঁতৰি আহোঁ আৰু মই আৰু ছেকেণ্ড চান্স নিদিওঁ সেইজন মানুহক, তেওঁ যোনেই নহওক কিয়, মোৰ গুৰুজন হওক, মোৰ যোনেই হওক, ভালপোৱা মানুহ হওক, যোন হওক, মই তাক ছেকেণ্ড চান্স নিদিওঁ, মানে মই টাইম লাগে আঁতৰিবলৈ, কিন্তু যেতিয়া আঁতৰোঁ মই মানে একদম। আৰু মই কেতিয়াও মানে মোৰ হিংসা নহয় যে মই কাৰোবাক দেখি মোৰ হিংসা হৈছে, মোৰ কোনোবা লগৰ ছোৱালী হওক বা কোনোবা ল'ৰা হওক, ভালপোৱা মানুহ হওক, তেওঁ যদি কোনোবা বেলেগৰ লগত যায় বা কিবা কৰে, মোৰ হিংসা নহয়, মোৰ মানে ঘিণ লাগে দেখি পেলাই যে তেওঁলোকে ইমান এটা হেৰি কৰিব পাৰিছে। আৰু মোৰ ইনটিউশ্যনটো খুব হেৰি, মই দেখিছোঁ ইনটিউশ্যন মোক আগতে কৈ দিয়ে ইনটিউশ্যনটোৱে যে এই মানুহজন ঠিক নহয় বা এই য'ত যি তুমি কৰি আছা এইটো ঠিক নহয়, দিছ ইজ নট গুড ফৰ ইউ, এইটো বস্তু তোমাক ভাল ৰিজাল্ট নিদিব, এই মানুহজন তোমাৰ কাৰণে ঠিক নহয় বা এই মানুহজনে তোমাক মিছা কৈ আছে, চব মিছা কৈ আছে বা আজি এওঁ এইটো মিছা কৈছে, মোৰ মনত আহি যায়। আৰু মই আজিলৈকে ভগৱানৰ কৃপাত মই কিন্তু সেইটোৰ কোনো ভুল প্ৰমাণ পোৱা নাই, সদায় সঁচা হৈছে, পিছত গৈ ওলাইগৈ বস্তুটো। আৰু তেওঁলোকক যদি মই তেতিয়া ফেচ কৰোঁ, মই মোৰ খংটো যেতিয়া উঠে আকৌ বৰ বেয়াকৈ উঠে, গতিকে মই আৰু মোৰ খংটো যে উঠে, মোৰ হাতত প্ৰমাণ থাকিব, এভিডেন্স থাকিব, তেতিয়াহে মই গালিটো পাৰিব পাৰোঁ, নহ'লে মই এনেই মই চাৰ্জ নকৰোঁ, ওপৰতে মই হাৱাতে কথা কৈ নাথাকোঁ। তো মই যেতিয়া ধৰোঁ ন, তেতিয়া মানে একেবাৰে বাঘে ধৰি ধৰোঁ, মানে একদম মানে মোক ক'বই লাগিব যে তুমি কিয় এনেকুৱা কৰিলা, মানে কিয় তুমি মিছা কথা কৈছা বা তুমি কিয় এনেকুৱা কৰিলা। গতিকে সেই বস্তুটো বহুতে বেয়াও পাব, কিন্তু যদি মানুহে বুজি পায়, তেওঁ নিশ্চয় বুজিব, বুজা মানুহে বুজিব। আৰু কি জানা, মানুহ যেতিয়া মানে নিজে খোলা হয়, ভাল হয় মনৰ পৰা, সেই মানুহৰ লগত এনেকুৱা হোৱাৰ প্ৰয়োজনেই নাই। মোৰ সেই খঙৰ ৰূপটো, সেই ৰূপটো সেই যিটো এটা মোৰ ভিতৰত, তুমি জানা মোৰ মানে মোৰ যিটো তুমি যিটো ক'লা যে সেই খংটো, সেই বস্তুটো মোৰ দেখুৱাৰ প্ৰয়োজনেই নহয় ন। তেওঁ যদি নিজে সৎপথত থাকে, তেওঁ যদি ভালকৈ মোৰ লগত থাকে, ভালকৈ কিবা এটা মেইনটেইন কৰি আছে, মই তেওঁৰ লগত কিয় সেনেকুৱা এটা হেৰি কৰিম। তেওঁ যদি ওলট পালট কৰি থাকে, মই তথাপিতো সহ্য কৰি থাকোঁ। এটা লিমিট যেতিয়া ক্ৰছ হয়, তাৰপিছত মই কিন্তু আৰু সহ্য নহয় আৰু তাৰপিছত মই ঘূৰি নাচাওঁ সেইটোৱে কথা। লাষ্টত এটা কথা সুধোঁ, তুমি খং উঠিলে কি কৰা? খং উঠিলে মই চব কৈ দিওঁ। এতিয়া মানে কি, যাৰ ওপৰত খং উঠিছে মই তেওঁক কমেই মই কথাখিনি, নোকোৱাকৈ মই গুচি শান্তি নালাগে মানে শান্তি মানে কি, মই কমেই যে তেওঁলোকে নহ'লে ভাবি থাকিব পাৰে ন যে এই কিয় গুচি গ'ল বা এই কিয় মোক হেৰি কৰিলে, এই কিয় আনফ্ৰেণ্ড কৰিলে, আনফ'ল' কৰিলে বা এই কিয় হেৰি হ'ল, এনেকৈ ভাবি থাকিব পাৰে। মই সেইবোৰ ভাৱনা চিন্তা তেওঁলোকৰ মনত নিদোৱেই, তেওঁলোকক মই একদম স্পষ্টকৈ মোৰ ফালৰ পৰা কৈ যাওঁ যে মই তোমাক এইকাৰণে বেয়া পাইছোঁ, গতিকে সেইকাৰণে মই তোমাৰ লগত কাট অফ কৰিছোঁ, তোমাৰ লগত কণ্টেক্ট এৰিছোঁ, সেইটো কথা। সেইটো মই একদম প্ৰথম কথা, মই ফোন কৰি হ'লেও বা মই লগ পাই হ'লেও মই কথাখিনি কমেই, আৰু মই মানে
যেতিয়া ক'ম তেওঁলোকক মই প্ৰুফ লৈ ক'ম কথা, গতিকে মোৰ যদি একদম মূৰৰ ওপৰলৈ পানী গুচি যায় তেতিয়াহে মই কওঁ, কিন্তু এনেই নকওঁ। গতিকে মই তেতিয়া মই বহুত বেয়াকৈ মানে ক'ব পাৰোঁ, মোৰ তেতিয়া আৰু একো মানে মুখৰ লিমিট নাথাকে, মই যি মুখলৈ আহে কৈ দিওঁ। আৰু মই এনেই কৈ নাথাকোঁ, কিন্তু হাৱাতে কৈ নাথাকোঁ, একেবাৰে পইণ্টত পইণ্টত কথা কওঁ। বেয়াও পায় সেইকাৰণে মানুহে বহুতে, কিন্তু মই একদম পইণ্টত কৈ ডাইৰেক্ট প্ৰমাণ কৰোঁ যে তুমি এনেকুৱা কৰিছা তেনেকুৱা কৰিছা। এতিয়া সেইখিনি সেইজন মানুহে যদি তেওঁ চেঞ্জ হ'ব বিচাৰে, যদি তেওঁ ভাল মানুহ হয় প্ৰকৃততে, তেওঁ অভিয়াছলি সেইটো বস্তু একচেপ্ট কৰিব যে মোৰ ভুল হৈছে বা মই নিজকে চেঞ্জ কৰিম বা মই এনেকুৱা। কিন্তু যদি তেওঁ বদমাছেই হয়, যদি তেওঁ ইফ হি ইজ এ লায়াৰ, যদি তেওঁ এজন মিছলীয়া মানুহ, যদি তেওঁৰ ভিতৰৰ পৰাই তেওঁ অন্তৰৰ পৰা ভয়াতুৰ, সঁচা কথা ক'ব গ'লে দে আৰ কাৱাৰ্ডছ, তেওঁলোকে ভয়াতুৰ মানুহ, তেওঁলোকে যদি সঁচাটো ফেচ কৰিব নাজানে, তেওঁলোকে যদি নিজকে চেঞ্জ কৰিব নিবিচাৰে, তেওঁলোকে যাওক, যাব পাৰে, ন' প্ৰব্লেম। কিন্তু মোৰ ফালৰ পৰা মই কিন্তু বহুত মানে খং উঠিলে মই একেবাৰে মানে ৰুদ্ৰমূৰ্তি ধৰ্মমূৰ্তি আৰু মই মুখত সঁচা কথা মই মানে গোটেইখিনি ঝাৰি দিওঁ, মানে মই পেটত কথা ৰাখিব নোৱাৰোঁ, এনেও ৰাখিব নোৱাৰোঁ, মই কৈ দিওঁ কথাবোৰ, ৰাখিলে গেষ্ট্ৰিক হ'ব, সেইটোৱে কথা। কিমান সময় হৈছে আমাৰ? এক ঘণ্টাত পাৰ হৈ গ'ল, চ' এতিয়া সামৰিব লাগিব। সঁচাকৈ বহুত কথা পাতিলোঁ আৰু কিছুমান এনেকুৱা কথা জানিলোঁ যিবিলাক আগতে জনা নাছিলোঁ কেতিয়াও। বহুত ভাল লাগিলে সঁচাকৈ কথা পাতি, মানে খোলাকৈ কৈছা তুমি কথাখিনি, তোমাৰ কেনেকুৱা লাগিলে? বহুত ভাল লাগিলে, মই তোমাৰ বহুত চাইছোঁ ইণ্টাৰভিউজ, মোৰ খুব ভাল লাগিছে, হেৰিৰ চাইছোঁ, প্ৰস্তুতিবাৰ ইণ্টাৰভিউ চাইছোঁ, তেওঁ এগৰাকী খুব খোলা মনৰ মানুহ, মোৰ এটা বহুত ডাঙৰ ইনস্পিৰেশ্যন তেওঁ, তেওঁক চাই মই বহুত সাহস পাওঁ, কাৰণ তেওঁ সেনেকৈ অকলে আহিছে, অকলে যুঁজিছে, অকলে নিজৰ নাম কৰিছে, কাৰো বেকবোন নাই তেওঁৰ। আৰু লগতে আমাৰ ৰিমঝিম শৰ্মা, তেওঁৰ ইণ্টাৰভিউ চালোঁ, খুব ভাল লাগিছে, তাইৰো ইণ্টাৰভিউটো খুব ধুনীয়া হৈছে, আৰু বহুতৰ চাইছোঁ, খুব ভাল লাগিছে। খুব ষ্ট্ৰাগল কৰি থকা মানুহৰো কাৰোবাৰ কাৰোবাৰ তুমি লৈছা, তেওঁলোকৰ যোন চেলিব্ৰিটি নহয় কিন্তু তেওঁলোক খুব ভাল ডাঙৰ ডাঙৰ মানুহ, তেওঁক ক'ব গ'লে তেওঁলোক খুব ভাল লাগিছে। মই সেইটো কাৰণে মই মানে তোমাক মোৰ ফালৰ পৰা পুৰা ৱেল উইচেছ থাকিলে যে তুমি আৰু বহুত আগুৱাই যোৱা, আৰু বহুত এতিয়া অলৰেডি তোমাৰ ফেচবুকত বহুত গ্ৰ' কৰিছে পেজখন, বহুত গ্ৰ' কৰিছে, গতিকে মই বিচাৰোঁ সেনেকৈ ইনষ্টাগ্ৰামতো আৰু গ্ৰ' কৰক, কাৰণ আজিকালি দেখোন ফেচবুকতকৈ কিবা ইনষ্টাগ্ৰাম বেছি চাই দেখোন মানুহে, মই সেইকাৰণে ইনষ্টাগ্ৰামটো আৰু গ্ৰ' কৰক আৰু ইউটিউবতো তুমি গ্ৰ' কৰা, সেইটোৱে বিচাৰোঁ মোৰ ফালৰ পৰা সদায় ৱেল উইচেছ থাকিলে। একদম, আৰু বহুত ভাল লাগিল। আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাই দিব, যিসকলে ফেচবুকত চাই আছে ফ'ল' কৰিব আৰু শ্বেয়াৰ কৰি দিব, আৰু যিসকলে ইউটিউবত চাই আছে যদিহে ভাল লাগিছে ভিডিঅ'টো তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।